What's up guys, my name is Yuvraj and you are watching Yuvraj vlog. So friends, আজি আমাৰ day 3 হয় ৰাইডৰ. So আজি আমি early morning ওলাইছো এয়া টেনশন খুলিছো আৰু. So let's enjoy the video. Let's go. Yeah, sunrise হৈছে guys, sunrise. So friends, কালি য'ত ডিনাৰ কৰিছিলো তাতে এতিয়া ব্ৰেকফাষ্ট কৰি আছো. ৰুটি খাই দিলো. বিসমিল্লাহ. মজা একদম বঢ়িয়া বঢ়িয়া খাইছে অমৃত খবৰ অংকল একদম ফুল ৰেডি ন আজি ফুল ৰেডি এনাৰ্জি ফুল অ'কে খোৱাৰ পিছত এতিয়া এই ৰুটি খাই পেলাই আমি যাত্ৰা কৰিম যাত্ৰা কৰি আমাৰ দেখিছোঁ সকলোৰে আপেজটো সুন্দৰ হৈ আছে আমাৰ আজি যাত্ৰাটো সকলোৰে মই আমি সোণটো শুভ হ'ব ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আমি সোনকালে টাৱাং পাই পেলাই আমাৰ কৰ্মখিনি কৰি আকৌ উভতি আহিব পাৰিম জয় আই অসম জয় অসম জয় ভাৰত মাতা জয় ভাৰত মাতা So friends, আমি ওলাই দিলো এয়া আংকল ফুল জোশ So friends, এতিয়া আমি নিচিপু টানেল দি যাম কিন্তু এগাল নাযাওঁ আৰু টানেল দিয়ে 500 মিটাৰ মান হয় সোনকালে গুচি যাম So friends, first time in tunnel নিচিপু টানেল So friends, মজা ডাউনহিল এটা পাইছোঁ এতিয়া গোটেই ডাউনহিলে আৰু এয়া আমি তলত যাব লাগিব এয়া এনেকে তলত পুৰা আৰু একদম মজা লাগি গৈছে এতিয়া মই কি কৰিম অমিতৰ চেষ্টত মই গোপ্ৰটো লগাই দিম চেষ্ট মাউণ্ট দি এতিয়া গোটেই ডাউনহিলটো এনজয় কৰক লেটছ গো
মানে গাইস আল্টিমেট ভিউ আল্টিমেট বলক আৰু গৈ থাকো বেছি নৰখো ওলাই দিওঁ আৰু So friends, এতিয়া আমি আহি নাগ মন্দিৰ পাইছোহি LGত 5560 ফিট খুব ধুনীয়া পৰিৱেশ ঠেলি আহি আছো কাৰণ আপ আছে বহুত ধুনীয়া পৰিৱেশ Sorry, Ball of Fire Division. Uncle, আগত বোলে লেন্ডস্লাইড হৈ আছে কৰিছমান দাই কৈছে ৰাস্তা বন্ধ বোলে এই তাতে বোলে লেন্ডস্লাইড হৈ আছে কৰিছমান দা মানে আগতে গৈ পালে তেওঁ অলপ আগত ফোন কৰি পেলাই কৈছে So guys, এই আৰ্মি কেম্পৰ ওচৰতে ৰেষ্ট হাউচ এটা ৰখিছিলোঁ এটা ফোন চাৰ্জত দি দিছোঁ আৰু ইয়াতে আছে এতিয়া আমাক আৰ্মি এজনে হালোৱা দিছে হালোৱা এতিয়া আমি হালোৱা খাই ওলাই দিওঁ আৰু চ' গাইছ এতিয়া টেঙা আছে 1 কিলোমিটাৰ বমদিলা 23 Yuvraj 65 চেলা জাং টাৱাং ইয়াতে বাৰু ইমান আপ পোৱা নাই তেনেকৈ আপ আছে বাৰু অলপ আপ আছে আকৌ ডাউন আপ কালিতো বহুত আপত্তি হ'ল এতিয়া ডাউন পাইছোঁ ডাউন মানে তেনেকুৱা ডাউনো নহয় ফ্লেটে আছে আৰু কৈ থাকোঁচোন আগলৈ আৰু কি হয় চাই থাকক ভিডিঅ'টো চফ্টৱেৰ যেতিয়া আমি আহি লেংগা ভেলী পালোহি আৰু ইয়াতে হোটেলখনৰ ৰুটি খাইছোঁ আৰু কৰিছমান দাই ৰুটি খালে মানে ভাত খাইছে আৰু এয়া মোৰ এখন আছে এয়া আংকলেও খাইছে এতিয়া খাই বৈ আৰু 5-10 মিনিট ৰখি ওলাই দিম আৰু ইয়াৰ পৰা ফ্ৰেণ্ডছ আমি এতিয়া এনেকুৱা এটা জেগাত আহি পাইছোঁ একদম পিচ আৰু পিচ শান্তি ইয়াতে চাইকেলখন থৈ দিছোঁ গাইছ লাইফৰ মজা লৈ আছোঁ মজা এইফালে এইবিলাক আৰ্মি কেম্প হয় এতিয়া গৈ আছোঁ আৰু চ' ফ্ৰেণ্ডছ এইখন যেন দিছে সেইখন আছে বোমদিলা এতিয়া এনেকৈ এটা প্লেচত আছোঁ চাওক গাইছ কিমান আপত আছোঁ আমি এতিয়া আমি অৰুণাচলৰ চাইক্লিষ্ট এজন পাইছোঁ তেওঁৰ লগতে কথা পাতি আছোঁ চাওক टेंट होने से ना ये एक काम कीजिए बोमडिला जाके यहाँ से आप बोमडिला जाएगा तो यहाँ से जाने से आपको बोमडिला नहीं मिलेगा बोमडिला एक बार बुलाए बोमडिला से बहुत आप जाना पड़ेगा आप इधर जाइए आगे हमारा डेस्टिनेशन टावांग है ना टावांग आपको जाना है तो टावांग पहले जाइए आने का टाइम में बोमडिला से आ जाइए आपको टेंट लगा के बैठने के लिए जगह चाहिए तो वो बोमडिला में मिलेगा नहीं ऐसे जो आदमी मिलेगा ना जो आदमी का घर है ना उसका सामने हमें टेंट लगा देगा आप लोग ऐसे कर सकते हैं यहाँ से जाने से आपको यहाँ गवर्नमेंट कॉलेज बोमडिला मिलेगा वहाँ में जगह बहुत है
वहाँ हमने टेंट लगा Hello brother. How are you? I'm यहाँ fine. पे जाने से हाँ यहाँ से जाने से आपको कितना दूर पड़ेगा 6 किलोमीटर 3 किलोमीटर हाँ आपका नाम क्या है bro? Myself, Raju Sidiso. Nice to meet you. Nice to meet you. Raju Sidiso. General Secretary, Government College, Bomdila. हाँ. Yes, hey bro. Hey. टेंट लगा सकते हैं कॉलेज में कहाँ जा रहे हैं आप लोग हम लोग तवांग जा रहे हैं. तवांग हाँ. तो टेंट खैर लगाएगा होगा कहाँ लगाऊं आप बताइए. यहाँ पे सेफ प्लेस. आदमी का घर नहीं है बीच में हे कॉलेज चित्र के जो दुआना आदमी ऐसा लगते हैं वो उसका कॉलेज आपका कॉलेज हाँ में मेरा टेंट कॉलेज में लगा वहाँ टेंट लगा सकते हैं क्या. এইফালে কলেজো পাম আৰু মানুহ পাম वाह कहाँ जा रहे हो आप लोग हाँ, आसाम नौगांव नौगांव आसाम पेसेंटे हो. हाँ पेशेंट है ये भी हाय हेलो. हेलो चलिए नाइस टू मीट यू চ' ফ্ৰেণ্ডছ এতিয়া এইফালে যায় বমদিলা আৰু এইপিনে এটা হাইৱে বুলি কৈছে. এইপিনে বোলে ইনক্লাইনটো অলপ কম আছে. চ' আমি এতিয়া এইপিনে গৈ দিওঁ. অমৃত হাউ জাজছ জুই গুলি এতিয়া ইয়াতে অলপ ফটো চটো উঠি ইয়াৰ পৰা ওলাই দিম আৰু বুম. চ' ফ্ৰেণ্ডছ আজি আমাৰ ডেষ্টিনেশ্যন এইটো ইয়াতে টেণ্ট তৰি দিছোঁ. কৰিছমান দা টেণ্ট লগাই হৈছে আংকল কেনেকুৱা. সুন্দৰ পৰিৱেশ হৈছে আমি এতিয়া প্ৰায় ৬০০০ ফুট উচ্চতাত হয় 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 উচ্চতাত আমি টেণ্ট লগাইছোঁ. আশে পাশে কোনো মানুহ বসতি নাই কোনো নাই মাত্ৰ পানী আৰু পানীৰ ব্যৱস্থা অলপ আছে সেইকাৰণে আমি ৰখিছোঁ ইয়াত. এইখিনি থাকিব পাৰিছোঁ হয়, হয়। কাৰণ যেতিয়া কোনো মানুহেই নাই ভয়ৰ কোনো কাৰণ নাই হয়, আৰু হয়। জীৱ জন্তু এইখিনি যেতিয়া নাই হয় হয় তেনেহ'লে আমি ৰাতিটো সুন্দৰভাৱে আজি আমি বনফায়াৰ কৰিম. আজি আমি বনফায়াৰ কৰিম ইয়াতে বনফায়াৰ কৰিম. এতিয়া অমৃত তাত গৈছে পানী আনিবৰ কাৰণে. মেগী বনাম আজি ৰাতি ডিনাৰ. চ' ভিডিঅ'টো চাই থাকক. ফুল এনজয় চ' ফ্ৰেণ্ডছ এতিয়া লাহে লাহে সন্ধিয়া হৈছেহি আৰু এতিয়া চুপ বনাই আছোঁ ইয়াত. এয়া কৰিছমান দা টুপি চুপি পিন্ধি একদম ৰেডি. ঠাণ্ডাটো বাঢ়ি আহিছে. জুই ধৰি লৈছোঁ আৰু উপায় নাই বহুত ঠাণ্ডা পৰিছে. মেগী পেকেট চেকেট চব জ্বলাই দিছোঁ আৰু সেইজনে মেগী বনাই আছে এইপিনে চুকত. চ' ফ্ৰেণ্ডছ এয়া ডিনাৰ মেগী বনাইছে অমৃতে. চন্দ্ৰটো আপোনাৰ এইপিনে ওলাইছে চন্দ্ৰটো কিন্তু দেখাহে নাপায়. হয় মেগী বনাইছে. এতিয়া মেগী খাই আৰু শুই যাম. চ' ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইয়াতে ৰাখিছোঁ. যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্টত জনোৱা ভিডিঅ'টো কেনেকুৱা হৈছে. চ' এয়া মেগী আনি লৈছোঁ দেখা নাই পোৱা চাগে. মেগী খাওঁ আৰু শুই দিওঁ. ৰাতি বোলে 5 ডিগ্ৰীলৈকে যাব শুনিছোঁ. বহুত ঠাণ্ডা পৰিছে. চ' বাই বাই.